হাজিরা করা পয়সারে বাইক এখন কিনিব নোৱাৰি চলাবলো মন আছে বাইক এটা আটাইছো পয়সাটো বহুত টকা দিবলগীয়া হৈ যাব আৰু মই কাম কৰা হে আৰু হাজিরা গুটাই গুটাই আৰু কোত আৰু এটকা দুটো বাইক এটা লব নোৱাৰি পটকে পঞ্চম শ্রেণী উত্তীর্ণ যুবকে প্রস্তুত করিলে দুচকীয়া বাহন নামটো বাবলু মণ্ডল কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ পঞ্চম শ্ৰেণী উত্তীৰ্ণ বাবুল মণ্ডলে প্ৰস্তুত কৰিলে দুচকীয়া বাহন ছমাহৰ ভিতৰত নিজৰ হাজিৰাৰ টকাৰে নিৰ্মাণ কৰি উলিয়াইছে এইখন দুচকীয়া বাহন কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ এখন আচলতে দুচকীয়া বাহন তেওঁ আচলতে সাজি উলিয়াইছে তেওঁ নিজৰ বাবে আৰু যিটো তেওঁ মনত হেঁপাহ আছিল যে সৰুৰ পৰা এখন বাইক চলোৱাৰ এটা যি হেঁপাহ আছিল সেই হেঁপাহ আজি তেওঁ পূৰণ হৈছে দিনটো ৱেল্ডিং কাৰখানাত কৰ্মত নিয়োজিত হোৱাৰ পিছত ৰাতিৰ আজৰি সময়ত তেওঁ বাহন নিৰ্মাণত ব্যস্ত আছিল যুবকজনৰ আছে আন এটি সপোন সপোনক পৃথক ৰূপ দিবলৈ লাগে আপোনাৰ মূল সহায় আৰু ভৱিষ্যত দিনত আৰু তেওঁ আচলতে এখন বোট আচলতে যি স্পীড বোট হয় সেই স্পীড বোট বনোৱাৰ তেওঁ এটা আশা পুহি ৰাখিছে বোকাখাতৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হাজিৰা কৰা পয়সাৰে বাইক এখন কিনিব নোৱাৰি চলাবলৈও মন আছে বাইক এটা আটাইছো পয়সাটো বহুত টকা দিবলগীয়া হৈ যাব আৰু মই কাম কৰা হে আৰু হাজিৰা গোটাই গোটাই আৰু কত আৰু এটকা দুটো বাইক এটা লব নোৱাৰি পটকে পঞ্চম শ্ৰেণী উত্তীৰ্ণ যুৱকে প্ৰস্তুত কৰিলে দুচকীয়া বাহন ঘৰ বোকাখাতত মোৰ নামটো বাবলু মণ্ডল আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ পঞ্চম শ্ৰেণী উত্তীৰ্ণ বাবুল মণ্ডলে প্ৰস্তুত কৰিলে দুচকীয়া বাহন এইজন যুৱকে ছমাহৰ ভিতৰত নিজৰ হাজিৰাৰ টকাৰে নিৰ্মাণ কৰি উলিয়াইছে এইখন দুচকীয়া বাহন কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ এখন আচলতে দুচকীয়া বাহন তেওঁ আচলতে সাজি উলিয়াইছে তেওঁ নিজৰ বাবে আৰু যিটো তেওঁ মনত হেঁপাহ আছিল যে সৰুৰ পৰা এখন বাইক চলোৱাৰ এটা যি হেঁপাহ আছিল সেই হেঁপাহ আজি তেওঁ পূৰণ হৈছে দিনটো ৱেল্ডিং কাৰখানাত কৰ্মত নিয়োজিত হোৱাৰ পিছত ৰাতিৰ আজৰি সময়ত তেওঁ বাহন নিৰ্মাণত ব্যস্ত আছিল যুৱকজনৰ আছে আন এটি সপোন সপোনক পৃথক ৰূপ দিবলৈ লাগে আপোনাৰ মূল সহায় আৰু ভৱিষ্যত দিনত আৰু তেওঁ আচলতে এখন বোট আচলতে যি স্পীড বোট হয় সেই স্পীড বোট বনোৱাৰ তেওঁ এটা আশা পুহি ৰাখিছে বোকাখাতৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট